নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু আজি হ'ল বিশ্বকৰ্মা পূজা, সেয়েহে আপোনালোক সকলোকে মোৰ চেনেলৰ দ্বাৰাই বিশ্বকৰ্মাৰ পূজা বহুত বহুত শুভেচ্ছা জনাইছোঁ। আৰু আজি বিশ্বকৰ্মা পূজা উপলক্ষে আমাৰ ঘৰতো এভাগ শৰাই দিবলৈ মই আগবঢ়াইছোঁ। সেইকাৰণে খুব সোনকালে উঠিলোঁ, সোনকালে মানে কি আৰু 6:30 বজামানতে উঠিলোঁ, যিহেতু মানুহজনৰ ডিউটি আছে, তেওঁ পূজা কৰি আকৌ অফিচলৈ যাব লাগিব, সেইকাৰণে উঠিলোঁ। আৰু এতিয়া গা পা ধুই আহিলোঁ আৰু এতিয়া ওলাই লওঁ, জল্দি জল্দি দেৰি হৈ গৈছে। বলকচোন, আজি মই আপোনালোকক দেখাম মইনো মুখত কি ইউজ কৰোঁ। মই অৰিফ্লেমৰ প্ৰডাক্ট ইউজ কৰোঁ এইকেইটা, আৰু এইটো হৈছে অৰিফ্লেমৰ অপ্টিমেলচিয় কমফৰ্টিং ফেচিয়েল ট'নাৰ হয়। ফেচিয়েল ট'নাৰটোৰ পিছত মই ইউজ কৰোঁ এইটো আই ক্ৰীমটো, এইটো গ্ল'ৰাইজ আই ক্ৰীমটো লগাওঁ অপ্টিমেলচৰ। এইটো আই ক্ৰীমটো লগোৱাৰ পিছত তাৰপিছতে মই লগাওঁ এইটো গ্ল'ৰাইজৰ চেৰামটো লগাওঁ, আই ক্ৰীমটোৰ পিছত চেৰামটো লগাওঁ এয়া, আৰু চেৰামৰ পিছতে গ্ল'ৰাইজৰ মই ডে ক্ৰীমটো লগাওঁ। এইকেইটাই মই প্ৰডাক্টটো ইউজ কৰোঁ। আৰু ৰাতি হ'লে মই ফাৰ্ষ্ট ট'নাৰটো লগাওঁ, আই ক্ৰীম, চেৰাম, তাৰপিছত আকৌ মই এই নাইট ক্ৰীমটো ইউজ কৰোঁ। আৰু এতিয়া মই ফটাফট ওলাই লওঁ। এয়া হৈছে আজি আমাৰ বিশ্বকৰ্মা পূজা পাতিবলৈ লৈছোঁ। এয়া গোটাই লৈছোঁ, খুব লৰালৰি হৈছে যিহেতু মানুহজন এতিয়া ডিউটিলৈ যাব, সেইকাৰণে মানুহজনকে দিছোঁ। মই আগভাগ কৰি দিলোঁ, এইফালে বেটাই সেৱা কৰি আছোঁ। কৃষ্ণ আৰু এইখিনি হৈছে বেটাৰ, গোটেই গাড়ী চাইকেল চব ভৰ্তি হৈ আছে, এখন দুখনকে নহয় একদম ছখনকে, এখন পিছতো আছে, এখন পিছত আছে, এইফালে মোক কৈ দিয়া তাকো মালা পিন্ধাই দিয়া বেটা, এটা এখনে পিন্ধা, উঠা তুমি ন চাইকেলত পিন্ধাই দিয়া, বাবাই পাপাই যেনেকে ইয়াত এনেকে নাৰিকল অকণ এৰুৱাচোন, প্ৰসাদত দি দিয়া। এয়া বেটাই পুৰা মালা পিন্ধাইছে, আৰু এটা আৰু এইখিনি হৈ গ'ল বেটা চাইকেল, বেটা এইখন এখন চাইকেল, এইখন বাৰ্থডেটা, এইখন এখন, এইখন এখন, এইখন এখন, এইখন, এয়া এয়া এইখিনি, তাৰ গোটেই চাইকেল আৰু গাড়ী কথাটো নক'বই, পুৰা গাড়ী ভৰ্তি হৈ আছে। আৰু এইফালে কি কৰি আছে আমি চাম এতিয়া, মানুহজনে নাৰিকল কাটি আছে, আৰু এয়া প্ৰসাদৰ এনেকৈ নিয়ম কৰিছোঁ আমি, আৰু মানুহজন যিহেতু দেৰি হৈছে এতিয়া লৰালৰিকে প্ৰসাদ ভাগ ভাঙি লওঁ। এয়া আমাৰ পূজা ভাঙিলোঁ, আৰু এতিয়া মই প্ৰসাদ বিতৰণ কৰিছোঁ, যিহেতু মানুহজনক খুব বেছি লৰালৰি হৈছে, যাব হ'ল খুব লৰালৰিকৈ, এনেকৈয়ে আমিকেইটাই প্ৰসাদটো ভাঙি দিছোঁ। বুনিয়া ভুজিয়া এনে কল, আপেল, প্ৰসাদ, বুনিয়া ভুজিয়া, অকণমান পায়স এনেকৈ কৰি দিছোঁ। মানুহজন ওলাই মেলি অফিচলৈ যাবলৈ ওলাইছে, আৰু মই এই ওপৰত কৰিছোঁ, মোক সুধিছে ভাল লাগিছেনে বুলি,
Finally, এতিয়া মই আজৰি হৈ গলো মানুহজনো গল খাই বই আৰু তেও লড়া লৈ কৈছে যেহেতু তেও মানে অফিচত পনীৰটো দিম বুলি কৈছিলে আৰু পনীৰটো জুৱাকালি আনি থৈছিল আৰু দিবলে দেই হ'ব কাৰণে আৰু বেছি লড়া লৈ কৈলে খুব খৰখেটাকে আমাৰ হকাম ভাগ কটা হল আৰু বা জিকিন ধুনিয়াকে আমাৰ পূজা ভাগ কৰিলো আৰু এয়া দেখিছিলে আমাৰ ভকত গামোচা চামোচা লৈ আছে বুনিয়া ভুজিয়া খাই আছে আৰু মনটো বহুত ভাল লাগিছে ইনেও ঘৰত কিবা এটা পাতিলে সঁচাকৈ মনটো বহুত বেছি ভাল লাগে পবিত্র পবিত্র লাগে আর এতিয়া লৈকে মই চাহ অকমানো খোৱা নাই এতিয়া চাহ প্রসাদ খালো বা প্রসাদৰ নিয়মটো কৰিলো আর এতিয়া চাহ অকমান খাই লও আর কাপোৰটো খুলি লও গৰম উঠিছে বা আজি বতৰটো ভাল কৰিছে দেই সেইটো কথাত ভাল লাগিছে আজি বতৰটো ভাল কৰিছে মানে এতিয়া বৰষুণে দিব নেকি আর আজি পূজাৰ লগতে আমাৰ এটা বার্থডেও আছে আজি মুনৰ বার্থডে হয় মানে মোৰ ভিডিওটো দ্বাৰাই মুনক মই হেপি বার্থডে কৈছো আর বেটা বহুত ডাঙৰকে পাৰ্টি হয় আৰু পিছত নি আপোনালোকক দেখাই থাকিম এতিয়া মই কাপোৰযোৰ চেঞ্জ কৰি লওঁ বাই বাই এই আমাৰ মানুহজনৰ অফিচৰ পৰা এটো পেকেট লাঞ্চ দি পঠিয়াইছে এটো মিঠাই টোপোলা দিছে আপোনালোকৰ অফিচৰ পৰা এয়া এয়া দিছে আৰু হাঁহ মাংস আৰু পায়স দি পঠাইছে সেয়াও আপোনালোকক দেখাম এইখিনি মিঠাই আমি আহি পাই গ'লো এই বাৰ্থডে ঘৰ আৰু এইফালে এয়া বাৰ্থডে হেপী বাৰ্থডে মোন থেংক ইউ এয়া আজি খানা বনাইছে দে নতুন মানুহ বাৰ্থডে বয় দেউতাকে পনীৰ কাটি আছে এয়া মই বনাই আছোঁ এতিয়া পনীৰ বাটাৰ মচলা এইখিনি পনীৰ বাটাৰ মচলা বনাবৰ কাৰণে মই এতিয়া মচলাখিনি ৰেডি কৰি আছোঁ এইখিনি মচলাখিনি ভাজি আছোঁ লাষ্ট এইফালে মই এইখিনি গ্ৰাইণ্ড কৰি ল'লোঁ বিলাহী পিঁয়াজ আৰু এতিয়া এইখিনি ফ্ৰাই কৰি বনাই লওঁ এইফালে এইখিনি মই মচলা ভাজি আছোঁ আৰু যেতিয়া মচলাৰ পৰা তেলটো এৰি নিদিয়ে তেতিয়ালৈকে মই ভাজি থাকিম এইফালে চাওক মচলাখিনি ভাজি ভাজি পূৰা মানে কালাৰটো বেলেগ হৈ গ'ল পূৰা ব্ৰাউনি কালাৰ হৈ গ'ল আৰু এতিয়া তেলটো ফুটি ফুটি উঠিছে আৰু অলপ দেৰি ভাজিলে মই ইয়াত গাখীৰ এড কৰি দিম বাপৰে বহুত বেছি গৰম উঠিছে আৰু মোৰ পনীৰ বাটাৰ মচলা ৰেডি হৈ গৈছে আৰু অলপ দেৰি আছে এতিয়া গাখীৰখিনি মই এড কৰি দিম এইখিনি হৈ গ'ল পনীৰ বাটাৰ মচলা আৰু দেখাততো এনেকুৱা লাগিছে এতিয়া খাবলৈ কেনেকুৱা হৈছে খোৱা মানুহে জানিব এইখিনি হৈ গ'ল চানা দালি তাৰপিছত এইখিনি হৈ গ'ল মিক্স চব্জি
এইখিনি পোলাও, এইখিনি হল পায়স।